যেতিয়া ডিজাইন মতে বনাব আৰু এখন কাটিয়া পেচাল এই ডিভাইডাৰটো ক'লৈকে নাই একদম গতিকে কালিৰ পৰা এই ডিভাইডাৰটো ভঙাৰ কামটো আৰম্ভ কৰি লাইট পোষ্টখিনি ছাইডত লৈ আহক আৰু ডিভাইডাৰখিনি ভঙা কামটো আৰম্ভ কৰক নহ'লে বস্তুটো আমাৰ মেনেজ কৰিব দিগদাৰ কি তাতে যেতিয়া মানুহে যিখিনি গাড়ী এতিয়া ঘূৰি আহিছে শান্তিপুৰলৈকে যেতিয়া গোটেই 4 লেন ৰাস্তা এটা পাব তাত কমপ্লেইনটো নোহোৱা হৈ যাব নহয় জানো বিকজ এতিয়া যেনেকৈ আমি এনেকৈ গুচি গ'লো গৈ পেলাই সি কি হৈছে সি আকৌ এটা 2 লেন ৰাস্তাত ভৰি দিছে হয়নে কিন্তু এজ পাৰ ড্ৰয়িং ইট উইল বি 4 লেন ৰোড সেইটো 4 লেন কৰক আৰু এই 4 লেনৰ পৰা 2 লেন যেতিয়া হৈ যাব সেইটো আকৌ স্মুথ হ'ব লাগিব এই তাৰ আগৰ পৰাই 4 লেনটো লাহে লাহে কমাই কমাই আনিব লাগিব এই ডিজাইনখিনি কোনোবাই কৰিছেনে ইয়াতো তোমাৰে পাৰ্ট নেকি আমি নাভাঙো ইয়াতো খাওঁ বুলি লাগি যাব কালি অৰিজিনেল ডিজাইনত কি আছে ধৰি ল'লো উত্তৰ গুৱাহাটী দলংটো হৈ গ'ল তেতিয়া কি ভাঙা যাব কিয় ভাঙা নাই আপোনালোকে मेरा क्या प्रॉब्लम हो रहा है दो ये जो वैकेंट देखा है ना धीरे धीरे यहाँ खाने का गोली आ जाएगा और एक फिर असामीज नॉन असामीज एम्प्लॉयमेंट नॉन एम्प्लॉयमेंट एक दूसरा इश्यू लग जाएगा और गम पाइছো এইখন পাৰ হৈ ই এইটো এপলো এনেকৈ গুচি আহিব যিটো মই বুজাই দিছোঁ কৰিব খোজে কৰক কিন্তু আমাৰ এইটোৰ লগত এইটোৰ সম্পৰ্ক নাই এইটোৰ লগত ইয়াৰ ইম্পেক্ট নাই ইয়াৰ যিটো ইম্পেক্ট আছে এইটো পইণ্ট আমি এইটো পইণ্ট ক্লিন কৰিব লাগে যেনেকৈ এতিয়া ক'লে আমি এনেকৈ গাড়ীত নামি গ'লোঁ এই জেগাটোত ইয়াত এটা কনজেষ্টেড কিন্তু এইটো যেতিয়া 4 লেন দেখিব কনজেষ্টেড নোহোৱা আৰু লাইটবিলাক ছাইডত লৈ আহক গাড়ী ধুনীয়াকৈ বনাইছে প্ৰথম ডিভাইডাৰটো গুচাই দিয়ক পিছত আমি এইটো প্লেনিং কৰিম দুইফালে অলপ ফুটপাথটো ডাঙৰ কৰি এইটো অলপ অসম গৌৰৱ বন টাইপ কৰিব মানুহৰ কাৰণে কাৰণ ইমান ডাঙৰ ৰাস্তাটোতো 4 লেন একোটো নাই গতিকে অলপমান গৌৰৱ বন টাইপ হৈ যাব ইয়াৰ পৰা আপটো মাছটো আপুনি পালে নে মানে আপোনাৰ ফালৰ পৰা যদি কিবা এটা গাড়ী আহে তাৰ যদি চানমাৰি যাব খোজে এনেকৈ আহি উঠি এনেকৈ গুচি এই যে বৰ্তমান আমাৰ হৈ আছে আধা হৈ আছে বস্তাটো কানেক্ট কৰা এইটো কমপ্লিট কৰিব এইবিলাক কৰি দিলেহে গোটেই প্ৰজেক্টটো হ'ব এইখিনি আপোনালোকে সোনকালে तो कल से आप लोग लग जाइए एज पर ड्राइंग इसको 4 लेनिंग करना काम शुरू करें और बास पे अपनी पहले का कॉन्ट्रैक्टर की बास पे बनाइए काली परखी अपनी रिपोर्ट तो दी দিব